Hey guys, মই সংগীতা আপোনালোক সকলোকে আমাৰ চেনেলৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি মই প্ৰথমবাৰৰ বাবে গৈ আছো মাহঁতৰ নতুন ফ্লেটটো যেটো লৈছে গুৱাহাটীত হেতু সাবলৈ আগতে মই কেতিয়াও দেখা নাই তো মই ভাবিছো আজি চাই যাম মাহঁতো গুৱাহাটী আহিছে যেতিয়া সাবলৈ আহিছে আৰু এপিনে ফ্ৰন্টৰ অলৰেডি মানে বিল্ডিংটো পুৰা বনাই হৈ গ'ল কিন্তু ভিতৰৰ কামবোৰ চলি আছে এটা এটা ফ্লেটৰ আৰু বহুত ডাঙৰ বিল্ডিং হয় ইয়াতে দুটা তিনিটা আৰু সাইডতো কেইবাটাও বনি আছে মাহঁতৰ যিটো ফ্লেট হয় তাতে গোটেই মানে মিস্ত্ৰীবোৰ আছে থাকিছে কাৰণে ৰুমবোৰ সব ব্লক কৰি থোৱা আছে কাৰণে ভিতৰৰখিনি মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ সব পিনে কাপোৰ মেলি থোৱা আছে উপায় নাই আৰু কিন্তু অলমষ্ট হৈছেগৈ প্লাষ্টাৰখিনি হ'বলৈ আছে আৰু এতিয়া লাহেকৈ ফ্ল'ৰিং আৰু বাথৰুমৰ কামবোৰ কৰিব চ' অলপ দিন লাগিব তথাপিও চাগে এইটো বছৰ মানে হৈ যাব কেনেকুৱা লাগিলে ঘৰটো বহুত কষ্টৰে বনোৱা ঘৰটো এতিয়া আমি চালোঁ কিন্তু ভালকৈ ধৰিব নোৱাৰিলোঁ ৰুম চুমবোৰ কাৰণ এতিয়ালৈকে হোৱা নাই কমপ্লিট তথাপিও দেখিলোঁ ফাইনেলি মাহঁতৰ ঘৰটো বনোৱা ঘৰটো ভিউটো ধুনীয়া কিন্তু দেই আগফালে মাত্ৰ অলপমান কালাৰ কৰি দিছে বেক চাইডে কালাৰ কৰা হোৱা নাই আৰু যেতিয়া কমপ্লিট হ'ব দেখিবলৈ বহুত ভাল লাগিব প্লে'গ্ৰাউণ্ড ক্লাব হাউচ সব বনাই দিব তেতিয়া দেখিবলৈ ভাল লাগিব আৰু থাকিবলৈও ভাল লাগিব আৰু লগতে বাহিৰে আপোনালোকক পাহাৰ চাহাৰ দেখা পায় সেইটো কাৰণে বহুত বেছি ধুনীয়া লাগে আৰু এপিনে আমাৰ ঘৰো চাই হৈ গ'ল মাহঁত আজিয়ে আকৌ ৰিটাৰ্ণ কৰিব বঙাইগাঁৱলৈ দেউ দাদাৰ ৰাতিপুৱাই কাম আছে অফিচত গোটেই দিনটো ঘূৰিলো কৰিলো এতিয়া তোমালোকক বঙাইগাঁও বাই বাই গাইজ যিটো ভিডিঅ' আপোনালোকে চাই আছিলে মই সেই ভিডিঅ'টো কণ্টিনিউ কৰিছিলোঁ ব্লগটো কণ্টিনিউ কৰিছিলোঁ যিহেতু মই ফেঞ্চি গৈছিলোঁ ফেঞ্চিত কি কি কিনিলোঁ কি কি নাই আৰু মই বহুত বেছি হেপী হৈছিলোঁ এক্সাইটেড হৈছিলোঁ যিহেতু মোৰ মাহঁত আহিছিলে মাহঁতৰ লগত মই গোটেই দিনটো স্পেণ্ড কৰিলোঁ কিন্তু আহি পেলাইও দেখুৱাইছিলোঁ কি কিনিলোঁ কি নাই কিন্তু সেইখিনি চব মই কাটি পেলাই ভাবিলোঁ আপোনালোকৰ এটা কমেণ্টৰ আনচাৰ দিওঁ সেই ব্লগটো মই আপলোড কৰিছিলোঁ কালি আৰু আজি মই এই ভিডিঅ'টো বনাব লৈছোঁ আপোনালোকৰ সেই এটা কমেণ্টৰ আনচাৰ দিবলৈ এটা নহয় আচলতে বহুত কমেণ্ট আহিছে কিন্তু কুৱেশ্যন বোৰ একে টাইপৰে আৰু তো সেইকাৰণে ভাবিলোঁ আপোনালোকক আনচাৰ দিবলৈ কমেণ্ট নহয় আচলতে নিগেটিভ কমেণ্ট আহি আছিলে তো ভাবিলোঁ সেই প্ৰশ্নটোৰ উত্তৰ দিওঁতে যে গুৱাহাটীৰ দুগৰাকীকে মানে দুজনীকে ছোৱালী থাকিও মা দেউতাহঁতে কিয় হোমষ্টে ল'ব লগা হ'ল কিয় তোমালোকৰ ঘৰত নাথাকিলে কিয় বাহঁতৰ ঘৰত নাথাকিলে তো সেনেকুৱা কুৱেশ্যন বহুত আহি আছিলে সেইটো কাৰণে প্ৰথম কথা হ'ল বাহঁতৰ ঘৰত নথকাটো কাৰণ বা গুৱাহাটীত নাই যদি বা গুৱাহাটীত থাকিলে হয় আপোনালোকে আমাৰ লগতো দেখিলেই হয় বাক এতিয়া বাকো লৈ আনিলে হয় বা বাহঁতৰ ঘৰতে গ'লোঁ হয় তেনেকুৱা বাক দেখিলেই হয় বজাৰ গ'লোঁ আমি একেলগে বা নাই কাৰণে বাক আপোনালোকে দেখা নাই আৰু বাকী থাকিলোঁ মই মোৰ ঘৰত কিয় নাথাকিলে সেইটো কুৱেশ্যনৰ কৈ সুধি আছে তো মোৰ ঘৰত যিদিনাখন মাহঁত আহিছিলে মোক কৈছিলে তাৰ পিছদিনাখন আহিম বুলি আৰু পিছদিনা গোটেই দিনটো কাম কৰি পেলাই দেউতাৰো কাম আছিলে বেংকত আৰু দাদাৰো কাম আছিলে অফিচত তাৰপিছত দীপশিখাবাৰো কাম আছিলে আৰু মাৰ কাম আছিলে ফেঞ্চিত তো মাক আচলতে মই কাপোৰ কিনি দিয়া কথা আছিলে তো মই মামাক ক'লোঁ আমি ফেঞ্চি যাম তো সেইকাৰণে চবৰে বেলেগ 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 কাম আছিলে তো গোটেই দিনটো কাম কৰি দেউতা দাদাহঁতে সেইদিনাখনে ঘূৰি যোৱা কথা আছিলে কাৰণ পিছদিনাখন দাদাৰ আকৌ অফিচত কাম আছে তাৰ যিহেতু নতুনকৈ অফিচ ছেটআপ কৰিছে যাতে তাতে তাৰ বহুত কাম থাকে তো সি ঘূৰি যোৱা কথা আছিলে মই সেনেকেই গম পাওঁ যে ঘূৰি যাব কিন্তু আগদিনাখনে দাদাৰ অফিচৰ কামবোৰ হোৱাৰ পিছত মাহঁতে গুচি আহিলে আৰু মোক সেইটো কথা কোৱা নাছিলে যে মাহঁত আহি আছে মই গৈছিলোঁ ওচৰতে বৰ্তাহঁতৰ ঘৰত এটা সৰু ফাংচন আছিলে সেইখিনি মই আপোনালোকক দেখুৱাইছিলোঁ ফাংচনত মই ৰুটি বনাই আছিলোঁ তেতিয়া মাহঁতে আহি পেলাই ঘৰত আহি পেলাই চাহ খাই আছে আৰু মোক নিবলৈ আহিছিলে তেতিয়া মই গম পালোঁ যে মাহঁত আহিছে বুলি নহ'লে মই গমেই পোৱা নাছিলে মই
কামত ব্যস্ত হৈ আছিল মায়ে কলে যে নাই তাইকো লৈ আনোগে বুলি কৈ পেলাই আহিলে আৰু আচলতে মোৰ ঘৰ নথকাটো যেতিয়া আমাৰ ঘৰত আহিছিলে মোৰ দেউতা আৰু শাহুমায়ে বহুত ৰখাইছিলে ময়ো বহুত ৰখাইছিলোঁ মাহঁতক ইয়াতে থাকিব পাৰে ইয়াতে থাকিব পাৰে কিন্তু অলৰেডি দেউতাহঁতে বুকিং কৰি বস্তু চস্তু থৈ আহিছে আৰু বিশেষ কথা হ'ল দেউতাই অলপমান অসুবিধা পায় আপোনালোকৰ ঘৰতো যদি বয়সীয়াল মানুহ আছে বয়সীয়াল এজেড বিশেষকৈ মতা মানুহ আছে মতা মানুহ কিছুমান থাকে যে নকৰোঁ বুলি ক'লে নকৰে আৰু দেউতাহঁতৰ মতে ভাবে কি অলপমান অসুবিধা পাব নেকি ইহঁতৰ ঘৰত কাৰণ যিহেতু মোৰ ঘৰত শাহু শহুৰ আৰু সকলোবোৰ আছে মোৰ ফেমিলিত তো সেইটো কাৰণে অকলে থাকিলে হয়তো বেলেগ হ'ল হয় হয়তো তেনেকৈ নাভাবিলেহে অসুবিধা হ'ব বুলি কিন্তু যিহেতু মা দেউতা চব আছে সেইটো কাৰণে দেউতাই ভাবে যে অকণমান অসুবিধা হ'ব নেকি অসুবিধা পাব নেকি এনেকুৱা ফিল কৰে তো যিসকলে এনেকৈ থাকে জইণ্ট ফেমিলিত বা শাহু শহুৰ থাকে তেওঁলোকে অলপ ভাবিব পাৰে বা চবৰে নেচাৰবোৰো বেলেগ বেলেগ হয় তো মই আমি বহুত জোৰ কৰা স্বত্তেও দেউতাহঁতে দেউতাই ভাবি আছে নাই নাই নালাগে আৰু দেউতাই যদি এটা কথা ভাবি লয় যে নকৰোঁ বুলি মতা মানুহে দাদাইও দেউতাও তো কোনো পধ্যে কৰাব নোৱাৰি নাথাকে দেউতা এনেকুৱাও নহয় যে কেতিয়াও নাথাকিব থাকিব কিন্তু এইবাৰলৈ কৈছে এইবাৰ নাথাকোঁতে এইবাৰ এদিনৰ কাৰণে আহিছোঁ আৰু এনেও সেইটো সময়তে আমি ওলাই গৈ আকৌ ছিক্স মাইলত দেউতাৰ ডক্টৰৰ ওচৰত কাম আছিলে কাৰণে ছিক্স মাইলত গৈ ৰাতি আমি 11:30 আহি পেলাই পাইছোঁহিয়ে ঘৰ তো দেউতাই ভাবিছে ৰাতি হ'ব আকৌ অসুবিধা হ'ব অসুবিধা পাব এনেকুৱা কিছুমান কথা তো বহুত ৰখোৱা স্বত্তেও দেউতাহঁত নাথাকিলে আৰু মই একদমেই ভাবিবই পৰা নাছিলোঁ যে এইটো কথাত মানুহে ইমান বেছি মাইণ্ড কৰিব বুলি কেতিয়া এনেকুৱা নহয় যে কেতিয়াও মাহঁতে আমাৰ ঘৰত থাকিও পোৱা নাই মা মোৰ লগত বহুতবাৰ আছে কিন্তু দেউতা নাহে দেউতাৰ এটা নিজৰ মাইণ্ডছেট থাকে আপোনালোকৰ ঘৰতো যদি এজেড মানুহ থাকে তেনেহ'লে গম পাব কিছুমান মাইণ্ডছেট থাকে সেইটো কাৰণে দেউতাহঁতক চেঞ্জ কৰিব নোৱাৰি সেইটো কাৰণে বহুত দিগদাৰ হয় তো মাহঁতে অকল মা বা বৌ থকা হয় অভিয়াছলি কোনো কথাই নাই ক'লে আৰু থাকিয়ে দিলে হয় কিন্তু দেউতা আৰু দাদাৰ কাৰণে অকণমান অসুবিধা পাইছে সিহঁতি নাথাকে আমি ৰাতিটোৰ কাৰণে আছোঁ বিশেষকৈ তো সেইকাৰণে মই ইমান মাইণ্ডেই নকৰিলোঁ কিন্তু মানুহবোৰে ইমানেই বেছি কমেণ্ট কৰি আছে মানে ইমানে হাৰ্ড কৰি আছে কমেণ্টবোৰ দি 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 মই ভাবিলোঁ নাই মই আপোনালোকক এই কমেণ্টটো আনচাৰ দিবই লাগিব কিছুমান ভিডিঅ' আপোনালোকে 10 মিনিটৰ ভিডিঅ' এটা চায় কিন্তু দিনটো 24 ঘণ্টা থাকে 24 ঘণ্টাত বহুত কিবা কিবি হৈ থাকে মানুহৰ লাইফত মই ফোনত এতিয়া কি কৈ আছোঁ আমাৰ মাজত কি হৈছে সেইটো কথা গম নাপায় তো সেইটো কাৰণে মানে কথাবোৰ ইমান মানে সোধাটো বেলেগ কথা কিন্তু মানে ইমান গোটেই এটা আপোনালোকৰ মানে গোটেই এটা চিটুৱেশ্যন বনাই দি গোটেই নিজৰ পইণ্ট অফ ভিউটো মানে একদম যিমান পাৰে বেয়া বেয়া মানে যিমান টান টান শব্দৰে আপোনালোকে নিজৰ পইণ্ট অফ ভিউটো দিব পাৰে সেনেকৈ দিব লাগিব কোনো কথা নাই কাৰণ তাৰ পৰা কাৰো লাভ নহয় মই কান্দিছোঁ মোৰ এতিয়া কালিৰ পৰা মনটো বেয়া লাগি আছে মোৰ দুখ লাগি আছে মই কান্দিছোঁ তাৰ পৰা কাৰো একো লাভ হোৱা নাই তো সেয়াই কিছুমান ৱৰ্ডে কিছুমান কথাই কাৰোবাক হাৰ্ট কৰিব পাৰে বিশেষকৈ মই বহুত বেছি ইম'চনেল ছোৱালী হয় আৰু বিশেষকৈ মই মোৰ ফেমিলিৰ লগত বহুত বেছি এটেচড হয় মোৰ মা মোৰ দেউতা বা বৌ দাদা চবৰ লগতে মই বহুত আৰু ভিনদেউ চবৰ লগতে মই বহুত বেছি এটেচড হয় আৰু মোক কিমান বেছি ভাল পাওঁ সেইটো আচলতে মই শব্দৰে প্ৰকাশ কৰিব নোৱাৰোঁ বা প্ৰকাশ কৰাৰ প্ৰয়োজনো নাই কাৰণ মোৰ মা দেউতা মোৰ ঘৰৰ মানুহে জানে মই কিমান বেছি ভাল পাওঁ আৰু আপোনালোকে নিশ্চয় দেখিছে ভিডিঅ'ত যে কিমান মোক মৰম কৰে তো কিমান মোক ভাল পায় মায়ে বা দেউতাই দাদাই বৌয়ে কাৰণ মোৰ যেতিয়া বাৰ্থডে হয় কিবা হয় সকলোৱে সমানে প্ৰিপেৰেশ্যন কৰে সমানে চব কৰে তো যদি মই মৰম নিদিলোঁ হয় যদি কাৰোবাক সিমান ভাল নাপালোঁ হয় তেতিয়া উল্টাই মই কেতিয়াও মৰম নাপালোঁ হয় যদি আমি লোকক মৰম নকৰোঁ ন এগেইনষ্টতো আপোনালোকে মৰম নাপায় মই মৰম কৰোঁ কাৰণে পাওঁ লাগিলে সেয়া মোৰ মা দেউতা হওক বা দাদা বৌ ইভেন পাহি অঞ্চু যদি হয় তাহাঁতক মৰম নকৰিলোঁ হয় সিহঁতে মোক ইমান ভাল নাপালে হয় সকলো সময়তে মোক নিবিচাৰিলে হয় তো সেইটোৱে কথা যিহেতু মই মৰম কৰোঁ মই ভাল পাওঁ সেইটো কাৰণে মই উল্টাই মৰমখিনি পাওঁ আৰু মই বহুত বেছি এটেচ হয় মোৰ ফেমিলিৰ লগত আৰু মই বহুত বেছি ভাল পাওঁ আৰু মোৰ ঘৰত একদিন নাথাকিলে বুলিয়ে যে মই কিবা মানে দুখ কৰিলোঁ বা মই হেৰি কৰিলোঁ তেনেকুৱা একো কথা নাই মানে দেউতাহঁতে ভাবিলে ডাঙৰ মানুহে ভাবিলে মই বহুত ফ'ৰ্চ কৰিলোঁ দেউতাই নুশুনে পিছত কেতিয়াবা আহিলে নিশ্চয় থাকিব কিন্তু মানে ইমানকৈ হাৰ্ড কৰি কৰি ইমান মানুহক হেৰি কৰি কাৰোবাৰ একো লাভ নাই মই ভবাই নাছিলোঁ মই ইমান বেছি এক্সাইটেড হৈ আছিলোঁ হেপ্পী হৈ আছিলোঁ মাহঁতৰ লগত থাকি কৰি পেলাই মই ভবাই নাছিলোঁ কথাটো এনেকৈ ভাবিব বুলি মানুহে বা মোৰ ঘৰতেও কোনেও ভবাই নাছিলে কাৰণ এনেকুৱা একো কথাই নাছিলে তো আমি ভবাই নাছিলোঁ এইবোৰ চব এনেকৈ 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 মানুহে ইমানকৈ কথা শুনাব বুলি তো মই বহুত বেছি হাৰ্ট হৈছোঁ বহুত বেছি মোৰ দুখ লাগিছে সেইকাৰণে মই আজি এই ভিডিঅ'টো বনালোঁ
मैं नजानो कभी मोर कथा बेह पाए तारे क्षमा कर कि मोर मन लगे आर मन बहुत बेसि दुख लगे ये मैं अपना आगत ये कथा कल मैं बुलिये नसलते अपने जिको यूट्यूबारक के क्या कमेन्ट कर सचाक कैसो अक सिचुएशन भाव चेस्टा जाते अकमान पाँच मिनट अपना भिडिओ दस मिनट पंद्रह मिनट भिडिओ चौबीस घंटा थके तार भर बहुत क्या हम पे सबरे किसान सिचुएशनबूर सेम नाथे तो क्या बेहद मैं आजिले के यूट्यूबारक क्या भिडिओ चाल के बेहद कमेन्ट नेगेटिव कमेन्ट करना तो मैं भाविए नपाँ मानु बेहद जी देखी से स्किप कर मानुक दुख दियाके कोनोबा एटा कमेन्ट करिब नालागे कारण मानुर लाइफ कि चलि थाके कि नाइ कोनेओ गम नापाय तो हे अकल मुख बुलि न सबके जेते आपनलके एटा बेया कमेन्ट करे बा आपनलके भाबिसे किबा एटा भूल हैछे भालके खुदिब पारे किन्तु हेतु हार्श कमेन्ट करि बेयाके नेगेटिव कमेन्ट करि गात लगुवा कथा कय पले कारो एकु लाभ न होय हसागे मान पारे मय भाबु जे आपनलके कमेन्ट कर आगते एबार भाबि साबो जे हेनुका किसमान सिचुएशन एनुका किसमान कथा जदि आपुना कोनोबाय कय तेते आपुना केनुका लागिब हबो पारे आमी एटा एटा प्लेटफर्मत आसु जत आपनारके जि मन जाय आमाक कब पारे किन्तु तथापिउ जदि आपनारके नुकुआ कय सोलिब पारे तेने हले ततटु एकु बेया कथा नहय तो हेखिनि कथा म आपनारक कब बिचारिसिलु आरो बेसी कथा नको आशा करूँ आपनालके बुझी पासे मोर कथाखिनि आरो जदि किबा एटा बेया पासे तारकाने मोक क्षमा करिबो किन्तु मय माने एटा बहुत बेसी इमोशनल फील करि आसु बहुत दुख लागि आसे दुकाने मोर कथाखिनि आपनालकर लगे शेयर करिलु आरो भिडिओटो मय एते हे करिलु अति हुनकाले नतुनटा भिडिओ लय आपनालक माजेले खुरि आहिम इटा आजिकाने बाय बाय।